যাতে পিছত স্কেয়ার চিটি টাইমত একো অসুবিধা নহওক আমি এনে চলে আজি প্লান কৰিব লাগে ফাৰ্ষ্ট টাইম প্লান কৰিছোঁ আৰু ভালে লাগিছে মোৰ ব্লাড দি কিনে কাৰোবাৰ লাইফ ছেভ হয় যাতে আৰু টাইমো দিয়া চেষ্টা কৰিম আজি আমি ডিগবৈ কলেজৰ পৰা আমি আহিলোঁ এন এছ এছৰ গোটৰ পৰা আৰু আহি পেলাই আমাৰ চাৰিজন সদস্যই আমাৰ ইয়াতে আজি ব্লাড ডনেশ্যন কৰিলে আৰু এই ব্লাড ডনেশ্যনটো আমাৰ হৈছে কি ক'ভিডৰ যিটো ভেকচিনেশ্যন যিটো প্ৰচেছ চলি আছে তাৰ আগে আগে কৰা হৈছে যাতে এই যুৱকখিনিয়ে কৰা তাৰমানে ব্লাড তেওঁলোকে যাৰ প্ৰয়োজন আছে ইউজ কৰিব পাৰিব কাৰণ যেতিয়া ভেকচিনেশ্যন যেতিয়া মানুহ কৰা যেতিয়া ল'ব ডেকা চামে যেতিয়া ভেকচিনেশ্যন কৰিব তেতিয়া তেওঁলোকে ইচ্ছা কৰিলেও তেওঁলোকে ব্লাড ডনেট কৰিব নোৱাৰিব আৰু সেই ব্লাড ডনেশ্যনৰ ডিউৰেশ্যনটো প্ৰায় 60 ডেজৰ পিছতে তেওঁলোকে ব্লাড ডনেট কৰিব পাৰিব নেক্সট গতিকে এতিয়া বহুত আমাৰ ব্লাড বেংকবোৰত বহুত স্কেৰচিটি হৈছে এই স্কেৰচিটিৰ ওপৰত বেছ কৰি পেলাই আমি চিন্তা কৰি পেলাই আমি ইয়াত আজি তিনিচুকীয়া চিভিল হস্পিটেলত আমি আজি আহি পেলাই আমি ব্লাড ডনেশ্যন কৰা হ'ল আৰু ব্লাড ডনেশ্যন কৰা আছে আমাৰ প্ৰত্যেকটা ষ্টুডেণ্টখিনিৰ মাজত এটা প্ৰমাণ পত্ৰ আমাৰ ইয়াতে ধৰি দিছে যাতে তেওঁলোকেও মানে ব্লাড দিছে আৰু তেওঁলোকে গৌৰৱেৰে তেওঁলোকে ক'ব পাৰিছে গতিকে এই ছোৱালীজনী তাই চিন্তাচনা তাই প্ৰথমবাৰ কাৰণে আজি ব্লাড ডনেট কৰিবলৈ আহিলে জীৱনৰ প্ৰথমবাৰ তাই ব্লাড ডনেশ্যন কৰিছে আৰু এইফালে আমাৰ ভাস্কৰ আছে তেখেতেও আমাৰ দ্বিতীয়বাৰ তেওঁ ব্লাড ডনেশ্যন কৰিছে তেনেকৈ আমাৰ কেইবাজনো এনেকৈ সদস্যই আহি পেলাই দি আছে গতিকে অসম মেডিকেল কলেজে হওক আৰু আমাৰ তিনিচুকীয়া চিভিল হস্পিটেলত তাত ব্লাডৰ নাটনি অলপ কৈ আছে ইমান এটা নহ'লেও যদি কৈ আছে কিন্তু পিছলৈ আৰু হ'ব আৰু সেইটো হোৱাৰ আগতে আমি মানে ভেকচিনটো কৰাৰ আগতে ডেকা চামেখিনি যাতে তাতে আহি পেলাই ব্লাডটো ডনেট কৰি যায় আৰু যাতে সেই যোগেদি যাতে আন মানুহে যাতে সেই প্ৰাণটো পায় আৰু সেইটো পৰা টেষ্ট কৰি পেলাই আমি সেই ব্যৱস্থা আমি কৰিছোঁ গতিকে আমি ইয়াৰ মাজতে আমাৰ এইখিনিতেই ইয়াতে প্ৰথমতে ছাত্ৰ ভিতৰত চলালে ইয়াতে আমাৰ ক'ভিড টেষ্টিং চেণ্টাৰ আছে তেওঁ প্ৰথমতে সেই চব টেষ্ট কৰিলে তেওঁ টেষ্ট কৰিবলৈ যাতে নিগেটিভ হ'ল আৰু নিগেটিভ হোৱাৰ পিছতে আমি এই ব্লাড বেংকলৈ আমি প্ৰৱেশ কৰিব পাৰিম গতিকে এইখিনি ছাত্ৰ ছাত্ৰী যিখিনি ৰিস্ক লৈছে যে ক'ভিডৰ তেওঁলোকে টেষ্ট কৰি পেলাই হ'লেও তেওঁলোকে ইয়াত ব্লাড ডনেশ্যন কৰিবলৈ আহিছে গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ সকলো ৰাইজে যিখিনি ইয়াত পাৰে তেওঁলোকে যাতে ব্লাড ডনেট কৰে তেওঁলোকে ভয় কৰিব দৰকাৰ নাই আৰু তেনেকৈ সাহসীয়াল আমাৰ যিবোৰ এন এছ এছ সদস্যসকল আছে তেওঁলোকে সদায় দি থাকে আৰু বেলেগ বেলেগ বন্ধ ব্লাড ডনেশ্যন এন এছ এছ পৰা থাকে এন এছ এছ পৰা থাকে গতিকে আমি সেই বস্তুটো মানৱ সেৱা হিচাপে আমি কৰিবলৈ লৈছোঁ গতিকে আমি ডিগবৈ কলেজৰ পৰা আমি আহি পেলাই তিনিচুকীয়া চিভিল হস্পিটেলত নিদিছোঁ গতিকে আমি আকৌ কাইলৈ পঢ়িলে আমি আৰু বেলেগ এটা গ্ৰুপ লৈ আহিম তাৰে আমি এটা গ্ৰুপতো আমাৰ অসম মেডিকেল কলেজতো তাত প্ৰয়োজন হৈছে বুলি আমি খবৰ পাইছোঁ গতিকে আমি তাতো আমি দিয়া ব্যৱস্থা আমি কৰিম